कोविड-19 মহামাৰীয়ে ভয়ানক ৰূপ ধাৰণ কৰাৰ মাজতে অসমৰ 8খন তৈল ক্ষেত্ৰ বহিৰাগত ব্যক্তিগত কোম্পানী কটাব বিচৰা তথা দিহিং পাটকা অভয়াৰণ্যত কয়লাৰ মুক্ত খননৰ অনুমোদন দিয়া বিষয়ত আমি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনে স্থিতি স্পষ্ট কৰিব বিচাৰিছো। জাতীয় অৰ্থনীতি শক্তিশালী কৰাৰ স্বাৰ্থত ব্যক্তিগত খণ্ডৰ বিনিয়োগৰ প্ৰয়োজনীয়তাক আমি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনে ঋণাত্মক দৃষ্টিভংগী গ্ৰহণ কৰা নাই। কিন্তু অসমৰ জাতীয় সম্পদ তৈল ক্ষেত্ৰ সমূহ বহিৰাগত কোম্পানীলৈ হস্তান্তৰ কৰা কাৰ্যক আমি সমৰ্থন কাহানিও নকৰো। এই ক্ষেত্ৰত আমি অসম প্ৰেমী ধলগিৰ সহযোগত সৰ্বাত্মক সহস্ৰ প্ৰতিৰোধ কৰিবলৈ বদ্ধপৰিকৰ। বিগত সময়ছোৱাত অসমত আধুনিক কাৰিকৰী প্ৰযুক্তিৰে সমৃদ্ধ যথেষ্ট থলুৱা উদ্যোগপতি গঢ় লৈ উঠিছে আৰু ইয়াৰ আঁৰত পৰোক্ষ হওক বা প্ৰত্যক্ষ হওক অসমৰ সন্মিলিত জাতীয় মুক্তি সংগ্ৰামখনৰ যথেষ্ট অৰিহণা আছে। গতিকে থলগিৰি কোনো ব্যক্তিগত কোম্পানীলৈ অসমৰ তৈল ক্ষেত্ৰ হস্তান্তৰ কৰিলে তাক আমি অসমৰ পুঁজিৰ বহিৰাগমন বন্ধৰ স্বাৰ্থত সমৰ্থন কৰিম। কিন্তু ইয়াৰ অন্যথা হলে অসমৰ তৈল ক্ষেত্ৰ অধিগ্ৰহণ কৰিবলৈ অহা বহিৰাগত কোম্পানীয়ে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ সহস্ৰ প্ৰতিৰোধৰ সন্মুখীন হব। অন্যহাতেদি দিহিং পাটকাই অভয়াৰণ্যত কয়লা খননৰ অনুমতি দিয়া কাৰ্যক আমি বিৰোধিতা কৰিছো যদিও ইয়াত আমি আচৰিত হোৱা নাই। অসম দখলদাৰী ভাৰতৰ বাবে সুখন উৰ্বৰ ক্ষেত্ৰ আৰু ভাৰতৰ ওচৰত থলগিৰি তথা ইয়াৰ জৈৱ বৈচিত্ৰতাৰ কিবা গুৰুত্ব আছে বুলি ভবাটো এক অৰণ্য ৰুদনহে মাথো। আমি অসমৰ জাগ্ৰত প্ৰহৰী সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনে দিহিং পাটকাইত হাত নিদিবলৈ সকলো পক্ষকে আগতীয়াকৈ জনাই থলো, অন্যথা পৰিণাম ভোগ কৰিব লাগিব। লগতে অসমৰ সকলো সচেতন থলগিৰিকে বিনম্ৰ আহ্বান জনাইছো, দিহিং পাটকাইক লৈ যাতে কোনেও দৰ দামৰ ৰাজনীতি কৰিব নোৱাৰে তাৰ প্ৰতি চকু ৰাখক। কয়লা অবৈধ ব্যৱসায়ত কেৱল মাফিয়া জড়িত হৈ থকা নাই, এই চিণ্ডিকেটৰ জড়িতসকলৰ তালিকা দীঘলীয়া। এইখিনিতে অসমৰ এক দৈনিক বাতৰি কাকতৰ 12 মে 2020 তাৰিখৰ সংখ্যাত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ শিবিৰ কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে বুলি বাতৰি পৰিৱেশিত হোৱা আমাৰ দৃষ্টিগোচৰ হৈছে। ই এক কাল্পনিক তথ্য আৰু হালধীয়া সাংবাদিকতাৰ পৰিচায়ক। উদ্দেশ্য অনুযায়ীভাৱে প্ৰকাশিত এই বাতৰিক আমি নাকচ কৰি স্বাধীনতা প্ৰেমী থলগিৰি ৰাইজক জনাব বিচাৰো যে আমাৰ শিবিৰ বা অন্য কোনো ঠাইতে কোনো সদস্য কৰোনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা নাই। আমি সকলো কুশলে আছো। কেপ্টেইন দীপ অসম, প্ৰচাৰ বিভাগ, সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন। জয় আয়।